মাজুলী কেতিয়াও ৰাসৰ স্থান নহয়। বুধবাৰে মাজুলী জিলা সাংবাদিক সন্থা আৰু মাজুলী জিলা প্ৰশাসনৰ উদ্যোগত মাজুলী পৰ্যটন বিভাগৰ সহযোগত মাজুলীত এদিনীয়া ৰাস প্ৰদৰ্শন কৰা হয়। মাজুলী কমলাবাৰী স্থানত বুধবাৰে পোনপ্ৰথমবাৰৰ বাবে এই কাৰ্যসূচী লয় মাজুলী জিলা সাংবাদিক সন্থাই লগ কৰে। যিসকল মাজুলীলৈ ৰাস চাবলৈ আহিছে সেইসকলক মাজুলীবাসী আৰু মাজুলী জিলা সাংবাদিক সন্থা আদৰণি জনাই মাজুলীলৈ সভাত উপস্থিত থাকে মাজুলী জিলাৰ উপায়ুক্ত দেৱপ্ৰসাদ মিশ্ৰ, মাজুলী মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ দেৱজিৎ শইকীয়া, শ্ৰী উত্তৰ কমলা সত্ৰাধ্যক্ষ জৰাদণ্ড গোস্বামী, মাজুলী জিলা সাংবাদিক সন্থা সভাপতি অৰুণ বৰা, সম্পাদক বিপিন বৰা, মাজুলী সম্পৰ্কৰ ৰিপৰ্ট।